নমস্কাৰ প্ৰিয় দৰ্শকসকল এস্তশংকৰ ইউটিউব চেনেলত পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আজি মই লৈ আহিছোঁ আপোনালোক বহুতেই মোক কমেণ্ট কৰি আছিলে ফেচবুক ইনষ্টাগ্ৰাম ইউটিউব কমেণ্টৰ মাধ্যমে বহুতেই সুধি আছিলে যে হনুমান চালিচাখনৰ সঠিক নিয়ম আমি কিদৰে পাঠ কৰিলে ইয়াৰ পৰা আমি শুভ ফল বা আপোনালোকৰ জীৱনত ঘটি থকা যিকোনো বিভিন্ন সমস্যাৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব পাৰি সেই বিষয়ে আপোনালোকৰ অনুৰোধ ক্ৰমে আজিৰ ভিডিঅ'টো লৈ আহিছোঁ গতিকে সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে অনুগ্ৰহ কৰি শেষলৈকে চাব হনুমানজী হৈছে ভগৱান শিৱৰ একাদশ ৰুদ্ৰ অৱতাৰ গতিকে কলিৰ যুগত সকলোতকৈ জাগ্ৰত দেৱতা বুলি কোৱা হয় হনুমানজীক আৰু আমি অতি কম সময়ত খুব যদি নিয়ম নিষ্ঠা সহকাৰে যদি আমি হনুমানজীক মানে পূজা কৰিব পাৰোঁ তেওঁৰ পৰা অতি কম সময়ত আমি সুফল লাভ কৰিবলৈ সক্ষম হওঁ আজি মই আপোনালোকক জনাম যে সঠিক নিয়মত হনুমান চালিচাখন কেনেদৰে পাঠ কৰিব লাগে তাৰ সংকল্প কি বা কোনটো নিয়মত আপোনালোকে পাঠ কৰিব লাগে বা হনুমান চালিচাখন পাঠ কৰিলে মাছ মাংস খাব পাৰিনে নোৱাৰি বা যিকেইদিন পাঠ কৰিব কণ্টিনিউৱাছ আপোনালোকে নিৰামিষ আহাৰ গ্ৰহণ কৰিব লাগেনে গোটেই কুৱেশ্যনৰ এন্সাৰখিনি দিম লগতে শাস্ত্ৰীয় যিসমূহ উপায় আছে হনুমান চালিচা পাঠ কৰিব লাগে বা কি ধৰণৰ কেনেকুৱা ধৰণৰ হনুমানৰ ছবি বা ফটো বা মূৰ্তি বিগ্ৰহ ইত্যাদি আপোনালোকৰ ঘৰত ৰাখি ঘৰখনত কেনেকৈ পূজা সাধাৰণভাৱে আমি কৰিব লাগে তাৰ বিষয়ে ভিডিঅ'টো লৈ আহিছোঁ গতিকে ভিডিঅ'টো আৰম্ভ কৰাৰ আগত সকলোলৈকে সৰু এটা অনুৰোধ যদিহে মোৰ বা আমাৰ ৰেষ্ট শংকৰ ইউটিউব চেনেলটো আৰু ফেচবুক পেজটো আপোনালোকৰ ভাল লাগে অনুগ্ৰহ কৰি আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্টছ কৰিব লগৰ সকলোলৈকে আমাৰ ভিডিঅ'সমূহ আপোনালোকে যিমান পাৰে বেছি বেছিকৈ শ্বেয়াৰ কৰিব আহক আমি মূল বিষয়বস্তুটোলৈ আগবাঢ়োঁ হনুমান চালিচা যদি আপোনালোকে যিকোনো সমস্যাত পৰি পেলাই সংকল্প লৈ পেলাই আপোনালোকে পাঠ কৰিম বুলি ভাবিছে তেতিয়াহ'লে মানে হয় মঙ্গলবাৰ নহ'লে শনিবাৰ দিনাৰ পৰা যদি আপোনালোকে আৰম্ভ কৰিব পাৰে বা সংকল্প কৰিব পাৰে তেতিয়াহ'লে খুবেই বেছি ভাল আৰু সেই মঙলবাৰ বা শনিবাৰ যিদিনাৰ পৰা আপোনালোকে সংকল্প কৰিব সেই মঙলবাৰ বা সেই শনিবাৰটো শুক্লপক্ষৰ প্ৰথম মঙ্গলবাৰ বা প্ৰথম শনিবাৰ যদি হ'ব পাৰে তেতিয়াহ'লে খুবেই বেছি ভাল সংকল্প কেনেকৈ কৰিব লাগে আজি মই আপোনালোকক চমুকে বুজাই দিম সংকল্প হৈছে আপুনি কিহৰ কাৰণে এই হনুমান চালিচাখন পাঠ কৰিব মানে আপোনাৰ জীৱনত চাকৰি হোৱা নাই বা বিয়া হোৱা নাই বা বিভিন্ন বেমাৰ আজাৰ ইত্যাদিৰ লগত সমস্যা যি সমস্যাত আপুনি জৰ্জৰিত হৈ আছে বা হনুমান চালিচাখন আপুনি কাৰ কাৰণে পাঠ কৰিব আপুনি আপোনাৰ নিজৰ কাৰণে পাঠ কৰিব নে আপুনি আপোনাৰ ফেমিলি মানুহৰ কাৰণে পাঠ কৰিব নে আপোনাৰ পিতৃ মাতৃ ভাই মাতৃ ভগ্নী ল'ৰা ছোৱালীক যিসকলৰ কাৰণে আপুনি হনুমান চালিচাখন পাঠ কৰিব তেওঁলোকৰ নাম গোট ইত্যাদি লৈ পেলাই মঙ্গলবাৰ নহ'লে শনিবাৰে আপুনি প্ৰথমত কি কৰিব লাগিব ঘৰত এখন হনুমানৰ ফটো আনিব লাগিব বা হনুমানৰ ফটো যদি আছে তেতিয়াহ'লে খুবেই বেছি ভাল যদি নাই আপুনি ব্যৱস্থা কৰিব লাগিব আনি পেলাই আপোনাৰ থপনাত ঘৰৰ উত্তৰ দিশে নহ'লে পূব দিশে থপনাত আপোনালোকে পূব দিশৰ থপনা নহ'লে উত্তৰ দিশৰ থপনাত আপোনালোকে ৰাখিব লাগিব লৈ পেলাই আপোনালোকে যিখন আসনত বহি সংকল্প কৰিব বা য'ত বহি পেলাই আপোনালোকে হনুমান চালিচাখন পাঠ কৰিব সেই আসন বা সেই যিখন আপোনালোকে বহি পেলাই যে পাঠ কৰিব কাপোৰখন যদি আপোনালোকৰ মানে হেৰি কালাৰৰ হনুমানৰ যিটো সেন্দুৰৰ কালাৰ থাকে অৰেঞ্জ কালাৰ কমলা ৰঙৰ ৰং যদি ব্যৱহাৰ কৰিব পাৰে তেতিয়াহ'লে আপোনালোকৰ কাৰণে খুবেই বেছি ভাল হয় খুবেই উত্তম হয় আৰু সেই আসনত বহি পেলাই আপোনালোকে ধূপ চাকি ঘিউ চাকি হ'ব লাগে বিশেষকৈ পাঁচ বছি ঘিউ চাকি প্ৰথম দিনা যিদিনা সংকল্প কৰিব সেইদিনা যদি জ্বলাই ল'ব পাৰে তেতিয়াহ'লে খুবেই বেছি ভাল ধূপ দীপ ইত্যাদি আপোনালোকে জ্বলাব প্ৰসাদ নৈবৃদ্য খাদ্য অনুসৰি দিব আৰু যিটো হনুমানৰ যিটো সেন্দুৰ থাকে সেই সেন্দুৰটো হনুমানজীৰ চৰণত মানে দিব নি পেলাই আপোনালোকে নিজেও সেনেকৈ সেই হনুমানৰ যিটো অৰেঞ্জ কালাৰৰ সেন্দুৰ যিটো কমলা ৰঙৰ যিটো সেন্দুৰ থাকে সেই সেন্দুৰটো আপোনালোকে নিজেও কপালত ফুটাকাৰি ল'ব হনুমানজীকো দিব তাৰপিছত আপোনালোকে সৰু এটা ঘৰত বা তেনেকৈ সৰু পাত্ৰ এটা ল'ব লাগিব তাত অকণমান গংগাজল দিব লাগিব দি পেলাই যদি ঘৰত আছে পঞ্চপল্লৱ মানে যিকোনো আম গছৰ পৰা পাছ এটা পাত থকা সেনেকৈ পঞ্চপল্লৱ বুলি কোৱা হয় সেই পঞ্চপল্লৱটো দিব দি পেলাই তাৰ ওপৰত এটা কল দিব পাৰে আপোনালোকে মালভোগ কল হ'লে খুবেই বেছি ভাল হয় তাত অকণমান তামোল পাণ দিব তাৰপিছত অকণমান পাঁচটা দুবৰি দিব ইত্যাদি দি পেলাই সেই ঘট স্থাপন কৰিব ঘটৰ তলত অকণমান মানে ধান বা চাউল ইত্যাদি দি ল'ব তেতিয়াহ'লে খুব বেছি ভাল আৰু আপুনি যাৰ কাৰণে সংকল্প কৰিব আপোনাৰ সোঁহাতত মানে হাতত সেনেকৈ পুষ্প গ্ৰন্থপুষ্প দুবৰি বন ইত্যাদি আপোনালোকে ল'ব লৈ পেলাই আপোনালোকে নিজে নিজে মনৰ মনস্কাম মনোষ্কামনা যিখিনি থাকে আপোনাৰ কিহৰ কাৰণে সেই হনুমানজীক মানে আপুনি সেই এক মানে সংকল্প ল'বলৈ গৈছে সংকল্পটো এনেকুৱা ধৰণৰ সংকল্প হয় মিনিমাম আপোনাৰ সাতদিন ন দিন একৈছ দিন তাৰপিছত আপোনাৰ পঞ্চল্লিছ দিন তাৰপিছত আপোনাৰ নব্বৈ দিন সেনেকুৱাকৈ সংকল্প হয় আৰু সংকল্প মানে হৈছে আপুনি মনে বিচৰা কিহৰ কাৰণে আপুনি কৰিব গৈছে কাৰ কাৰণে কৰিব গৈছে আপোনাৰ কাৰণে নিজৰ কাৰণে হ'লে ধৰক মই নিজে নিজৰ কাৰণে কৰিব গৈ আছোঁ ধৰক সেই হনুমানজী মই এশ্ৰ শংকৰ মোৰ এই কামখিনিৰ কাৰণে মই আপোনাৰ চৰণত ইমান দিনৰ কাৰণে সাত দিনৰ কাৰণে ন দিনৰ কাৰণে একৈছ দিনৰ কাৰণে কাৰণে মই আপোনাৰ চৰণত শৰণাপন্ন হৈছোঁ পুৱা গধূলিকৈ মই যদি যদি পাৰে আপোনালোকে পুৱা বা গধূলিকে সংকল্প মানে বাক্যত সেনেকৈ ক'ব যে পুৱা গধূলিকে মই হনুমান চালিচাখন আপোনাৰ চালিচাখন মই পাঠ কৰিম গতিকে যদি কিবা ভুল ভ্ৰান্তি হয় অনুগ্ৰহ কৰি আপুনি মোক ক্ষমা কৰিব সেনেকুৱা ক্ষমা প্ৰাৰ্থী বিচাৰি ল'ব লৈ পেলাই আপোনালোকে সেই হনুমান চালিচাখন পাঠ কৰিব পাঠ মানে কেইবাৰকৈ পাঠ কৰিব সেইটোও হনুমানজীৰ চৰণত আপোনালোকে জনাই ল'ব তেতিয়াহ'লে অতি কম সময়ত সোনকালে হনুমানজীৰ পৰা আপোনালোকে সেই শুভ ফলখিনি পাবলৈ সক্ষম হ'ব আৰু যিদিনা সংকল্প কৰিব সেইদিনা শনিবাৰ বা মঙ্গলবাৰ খুব আৰ্লি মৰ্ণিং যদি ব্ৰহ্ম মুহূৰ্তত কৰিব পাৰে তেতিয়াহ'লে খুবেই বেছি ভাল যদি ব্ৰহ্ম মুহূৰ্তত কৰিব নোৱাৰে ৰাতিপুৱা পাঁচটা ছটা সাতটামান বজাৰ ভিতৰতো কৰিব আৰু যদি নোৱাৰে সেই গোটেই দিনটো নিৰামিষ আহাৰ গ্ৰহণ কৰি সন্ধিয়া বেলি ডুবাৰ লগে লগে ধূপ চাকি যেতিয়া জ্বলাই জ্বলোৱা হয় সেই সময়তো আপোনালোকে সংকল্প লৈ পেলাই হনুমানজীৰ চৰণত আপোনালোকে শৰণাপন্ন হৈ পেলাই হনুমান চালিচাখন পাঠ কৰিব লাগিব মানে আপুনি ধৰক একেলগে কেইবাটাও ধৰক ছ সাতটা কামৰ কাৰণে আপুনি সংকল্প নকৰিব এটা নিৰ্দিষ্ট কামৰ ওপৰত উদ্দেশ্য ৰাখি পেলাই আপোনালোকে পাঠ কৰিব ধৰক যিসকল ভাইটি ভণ্টি আছে ধৰক পৰীক্ষাত ভাল ৰিজাল্টৰ কাৰণে আপোনালোকে সাতদিন বা ন দিন বা একৈছ দিনৰ সংকল্প ল'লে সেই সাতদিন বা ন দিন বা একৈছ দিন যদি পাৰে আপোনালোকে নিৰামিষ আহাৰ যদি গ্ৰহণ কৰিব পাৰে খুবেই বেছি ভাল যদিও নোৱাৰে তাত কোনো ইমান বাধা বিঘিনি নাই যে সেনেকৈ পূৰা ৰেষ্ট্ৰিকশ্যন নাই মানে আপুনি যে খাবই লাগিব তেনেকুৱা নাই কাৰণ কেতিয়াবা আমি কৰ্মব্যস্ততাত বাহিৰতো খাবলগীয়া হয় বাহিৰতো আৰু আপুনি সম্পূৰ্ণ ভেজ বা নিৰামিষ আহাৰ নাপাব যিমানেই থাকোঁ মানে তেওঁলোকে কওক নাপায় বাহিৰৰ খানাবোৰত ত' অসুবিধা নাই আপোনালোকে গা পা ধুই পেলাই পাঠ কৰিব যিসকলে দুবাৰ দুবাৰ পাঠ কৰিব দুবাৰ দুবাৰ কৰিব লাগিব যিসকলে ৰাতিপুৱা পাঠ কৰিব ৰাতিপুৱাই কৰিব যিসকলে সন্ধিয়া পাঠ কৰিব সন্ধিয়াই পাঠ কৰিব যিসকলে নোৱাৰিব ৰাতি শোৱাৰ আগত টোপনি যোৱাৰ আগত পাঠ কৰিব অসুবিধা নাই সেনেকুৱা সংকল্প সেই বস্তুখিনিক সংকল্প বুলি কোৱা হয় আৰু যিসকল ধৰক ঘৰৰ বেমাৰ আজাৰ মানে নেৰে তেওঁলোকে হনুমানজীৰ ফটোখন ঘৰৰ দক্ষিণ দিশত পঞ্চমুখী হনুমানজীৰ মানে সেনেকৈ ফটো ৰাখি পেলাই আপোনালোকৰ ঘৰখনৰ যাতে বেমাৰ আজাৰ ইত্যাদি নাইকিয়া হয় তেনেকুৱা হনুমানজীৰ ফটো ৰাখি আপোনালোকে সংকল্প লৈ পেলাই পূজা কৰিব যিসকলৰ লাভ ৰিলেশ্যন প্ৰতি পত্নী প্ৰেমিক প্ৰেমিকা তেওঁলোকৰ মাজত অসুবিধা হৈ থাকে সম্পৰ্কবোৰত খুব বেছি মানে অশান্তি হৈ থাকে তেওঁলোকে যে হনুমানজীয়ে সেনেকৈ বকুফালিৰ ৰাম আৰু সীতা মা মাক যে দেখুৱাই দিছিলে সেনেকুৱা ফটো লৈ পেলাই সংকল্প কৰি পেলাই যদি আপোনালোকে হনুমান চালিচাখন পাঠ কৰিব পাৰে তেতিয়াহ'লেও খুবেই বেছি ভাল যিসকলে সংসাৰত আৰ্থিক উন্নতি শ্ৰীবৃদ্ধিৰ কাৰণে পাঠ কৰিব খোজে তেওঁলোকে হনুমানজী আসনত বহি থকা এটা হাতত তেওঁৰ ভীম গদাটো থাকিব মীমৰ গদাটো আৰু এটা হাতত সেনেকৈ আশীৰ্বাদ দি থাকে সেনেকুৱা ফটো ৰাখি পেলাই আপোনালোকে পূজা কৰিব পাৰে তেতিয়াহ'লেও খুব বেছি ভাল যিসকল ছাত্ৰ ছাত্ৰী কৰিব তেওঁলোকে ধ্যানযুক্ত হনুমান মানে ধ্যানত আছে হনুমানজী তেনেকুৱা হনুমানজীৰ ফটো লৈ পেলাই সংকল্প লৈ পেলাইও যদি আপোনালোকে পাঠ কৰিব পাৰে তেতিয়াহ'লেও ইয়াৰ পৰা বহুত সোনকালে আমি শুভ ফলখিনি পাব পাৰোঁ আৰু সংকল্প বাক্যত সেইটো পাঠ কৰিব যে হনুমান চালিচাখন মানে আপুনি ইমান দিনৰ কাৰণেতো সংকল্প ল'লেই কিন্তু কেইবাৰকে পাঠ কৰিব সেইটো সাত বাৰ ন বাৰ একৈছ বাৰ সেনেকুৱা বিধান আছে তো সেনেকুৱা সংকল্প লৈ পেলাই পাঠ কৰিব আৰু সংকল্প লোৱাকালিন যিকেইদিন সংকল্প ল'ব কেৱল মাত্ৰ আপুনি শুদ্ধ বস্ত্ৰত বহি পেলাইহে হনুমান চালিচাখন পাঠ কৰিব লাগিব যধে মধে আমাৰ এটা অভ্যাস আছে আমি ক'ৰবাত গৈ আছোঁ কিবা কাম কৰি আছোঁ তেনেকৈ হনুমান চালিচাখন গাই দিছোঁ পাঠ কৰি লৈছোঁ সেইখিনি নকৰিব সংকল্প লোৱা কেইদিন বাকী কেইদিন আপুনি পাঠ কৰিব পাৰে অসুবিধা নাই কিন্তু যে সংকল্প ল'ব সেইকেইদিন আপোনালোকে সেনেকুৱা কৰি ল'ব আৰু যিসকলে বাইদেউ বা মহিলা আই মাতৃসকলে একৈছ দিনৰ কাৰণে সংকল্প লয় আপোনালোকৰ সেনেকুৱা যাতে শাৰীৰিক তেনেকৈ অসুবিধা নহয় তেনেকৈ সেই এক একৈছ দিন মিলাই আপোনালোকে কৰিলে খুব বেছি ভাল হয় তেতিয়া মানে খুব বেছি সুবিধা আৰু যদি তেনেকৈ সম্ভৱ নহয় সাতদিন বা আপোনালোকে ন দিনৰ কাৰণে কৰিব পাৰে আৰু যিসকলৰ বহু দীৰ্ঘদিনৰ পৰা কিবা আইনী সমস্যাত জৰ্জৰিত হৈ আছে আপোনালোকে ফৰ্টি ফাইভ ডেইজৰ কাৰণে হনুমান যি হেৰিখন পাঠ কৰিব পাৰে তেতিয়াহ'লে খুবেই বেছি ভাল হয় গতিকে সেনেকুৱা আপোনালোকে পাঠ কৰি চাব বহুত সোনকালে কম সময়ৰ ভিতৰত আপোনালোকে মানে শুভ ফলখিনি পাবলৈ সক্ষম হ'ব গতিকে আশা কৰি আজি ভিডিঅ'টোৰ মাধ্যমে অকণমান আপোনালোকক বুজাব পাৰিলোঁ আৰু যদি বিশেষ আৰু জানিবলগীয়া হয় অনুগ্ৰহ কৰি আপোনালোকে কমেণ্ট বক্সৰ মাধ্যমেৰে জনাবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যিসকলে শেষলৈকে চাব যিহেতু হনুমানজীৰ ভিডিঅ' গতিকে আপোনালোকে অনুগ্ৰহ কৰি জয় হনুমান কমেণ্ট বক্সৰ মাধ্যমেৰে লিখিবলৈ একেবাৰে নেপাহৰিব এই বৰ্ষটো মংগলৰ বৰ্ষ গতিকে এই বৰ্ষত আমি সুখ শান্তি সমৃদ্ধি হ'বলৈ হ'লে আমি হনুমানজীক খুব মানে মনৰ পৰা অন্তৰৰ পৰা তেখেতক মানিব লাগিব আৰু সেইখিনি আপোনালোকে কৰি চাওক বহুত সোনকালে আপোনালোকে শুভ ফলখিনি পাবলৈ সক্ষম হ'ব সাধাৰণভাৱে আপোনালোকে ঘৰতে থাকি এই নিয়মেৰে মই যিখিনি ক'লোঁ এইখিনি নিয়মেৰে আপোনালোকে হনুমান চালিচাখন পাঠ কৰি চাওক অতি কম সময়ৰ ভিতৰত খুব ভাল এটা ৰিজাল্ট পাব আৰু যিসকলে বহুত বেছি সমস্যাৰ লগত জৰ্জৰিত জৰ্জৰিত হৈ থাকে বিভিন্ন সমস্যাৰ লগত তেখেতলোকে মিনিমাম নাইণ্টি ডেইজৰ কাৰণে এটা সংকল্প ল'ব সেই নাইণ্টি ডেইজ কণ্টিনিউছ নিৰামিষ শাখা গ্ৰহণ কৰিব নালাগে নব্বৈ দিন আপোনালোকে সংকল্প লৈ পেলাই হনুমানজী চৰণত সেনেকৈ পুৱা গধূলি বা পুৱা পুৱা হ'লে পুৱা গধূলি হ'লে গধূলি ধূপ চাকি মানে সেনেকৈ আৰু ফল মূলত ইত্যাদি দি পেলাই আপোনালোকে সংকল্প লৈ হনুমান চালিচাখন পাঠ কৰিব চাব জীৱনৰ পৰা লাহে লাহে নিগেটিভিটিখিনি নাইকিয়া হৈ আপোনাৰ জীৱনত পজিটিভিটি আহিবলৈ বাধ্য হ'ব খালী ভক্তি নিষ্ঠা আৰু বিশ্বাস সহকাৰে কৰিব লাগিব আৰু হনুমান চালিচাখন আপুনি যিয়ে সংকল্প ল'ব লৈ পেলাই যিকেইদিন পাঠ কৰিব যদিও সম্ভৱ হয় ওচৰত থকা যিকোনো হনুমান মন্দিৰত পূজাৰী থকা হনুমান মন্দিৰত মাজে সময়ে যদি দৰ্শন কৰিব পাৰে তেতিয়াহ'লেও খুবেই বেছি ভাল যদি নোৱাৰে অসুবিধা নাই নিজৰ ঘৰত সেনেকৈ নিয়ম সহকাৰে আপোনালোকে কৰি ল'ব আৰু যদি হনুমানজীৰ বিষয়ে সেনেকুৱা ভিডিঅ' পাবলৈ আপোনালোকে বিচাৰে তেতিয়াহ'লে অনুগ্ৰহ কৰি কমেণ্ট বক্সৰ মাধ্যমেৰে জনাব আৰু আপোনালোকৰ সমস্যাসমূহ আপোনালোকে কমেণ্ট বক্সৰ মাধ্যমেৰে জনালে আমি আপোনালোকৰ সুবিধাৰ কাৰণে ভিডিঅ'সমূহ লৈ আহিবলৈ মানে উৎসাহ পাম বা আগ্ৰহ হ'ম আপোনালোকৰ সমস্যা অনুসৰি ভিডিঅ'সমূহ লৈ আহিম গতিকে সকলোলৈকে পুনৰবাৰ এটা সৰু অনুৰোধ আকৌ জনাইছে যদিহে এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে অনুগ্ৰহ কৰি আপোনালোকে যিমান পাৰে বেছি বেছিকৈ লগৰ সকলোলৈকে শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো আপুনি প্ৰথমবাৰৰ বাবে চাইছে অনুগ্ৰহ কৰি কাষতে থকা ছাবস্ক্ৰাইব কৰি বেল আইকৰ ন'টিফিকেশ্যনটো আপোনালোকে দবাবলৈ একেবাৰে নাপাহৰিব আৰু যদি ফেচবুকত চাই আছে অনুগ্ৰহ কৰি এষ্ট্ৰাম্পৰ ফেচবুক পেজটো ফ'ল' কৰিবলৈ একেবাৰে নেপাহৰিব শেষৰবাৰ সকলোলৈকে মোৰ ফালৰ পৰা হয় হয় মহাদেৱ জয় মাকালী জয় মা কামাখ্যা জয় শ্ৰীৰাম জয় হনুমান থেংক ইউ